30 জুন प्रकाश पाब NRCৰ চূড়ান্ত খচৰা তালিকা। এতিয়া NRCৰ চূড়ান্ত খচৰা তালিকা প্ৰকাশ পোৱাৰ দিনটোলৈ আৰম্ভ হৈছে দিন গণনা। ৰাজ্যৰ চৌদিশে NRC কেন্দ্ৰিক জল্পনা কল্পনা আৰু অভিযোগ প্ৰতি অভিযোগ। NRCৰ চূড়ান্ত খচৰা তালিকা প্ৰকাশৰ বাবে সকলো ফালৰ পৰা সাজু হৈছে বুলি জনালে NRC কৰ্তৃপক্ষই। राज्य चौदिशे NRCৰ तथ्य सम्पर्के सृष्टि हुआ विभिन्न धारणा सन्दर्भत स्पष्टीकरण दांगी धरि मुख्य समन्वयक प्रतीक हाजेलाई कले अनुमाনৰ ভিত্তিত দিয়া কোনো তথ্য বিশ্বাস নকৰিব ৰাইজে। 30 জুনৰ পাছতহে চূড়ান্ত তথ্য আৰু পৰিসংখ্যা পৰিব ৰাইজৰ হাতত। কিছু মানুহ ইণ্ডিভিজুৱেল অৰ্গেনাইজেশ্যনবোৰ নানা ধৰণৰ ফিগাৰ যিটো কোট কৰি আছে যে ইমান মানুহবিলাকে ভাগ পৰিব, এইটো টোটালি স্পেকুলেটিভ অনুমানিক আছে। एक्चुअल फिगर कोनो गमना पाए और लास्ट लेके गमना पाबो। विभिन्न दल संगठनर अभियोग प्रति अभियोग सन्दर्भत प्रतीक हाजेलार घोषणा उच्चतम न्यायालये निर्धारित कर दिया नीति निर्देशना अनुसरिये होय आछे NRCৰ চূড়ান্ত খচৰা তালিকাৰ কাম। এই প্ৰক্ৰিয়াটো মাননীয় উচ্চতম ন্যায়ালয়ৰ ক্লোজ আৰু ফ্ৰিকুৱেন্ট মনিটৰিঙত চলি আছে আৰু এটা নিষ্পক্ষ হিচাপে অবজেক্টিভ হিসাবে ট্ৰান্সপাৰেন্টলি গোটেই NRC প্ৰক্ৰিয়া তো হৈ আছে। উল্লেখযোগ্য অহা 30 জুনত NRC চূড়ান্ত খচৰা তালিকা প্ৰকাশ হোৱাৰ পাছতো কাৰোবাৰ নাম অন্তৰ্ভুক্ত নহলে আবেদন কৰিব পাৰিব আৰু কোনো অবৈধ লোকে নাম ভৰ্তি কৰিলে তাৰ বিৰুদ্ধে অভিযোগ কৰাৰ থল থাকিব 30 জুনৰ পাছতো। যিটো লিষ্ট আমি পাবলিশ কৰিম এইটো এটা খচৰা হ'ব। খচৰাৰ ওপৰত ৰাইজৰ অধিকাৰ থাকিব ক্লেইম দিয়া আৰু অবজেকশ্যন দিয়া। ক্লেইম মানে যদি কোনোবাৰ নাম নুঠে NRCত আৰু তেখেতে ভাবে যে মোৰ নাম একচুৱেলি উঠিব লাগিছিল, তেওঁ আৰু এটা চান্স পাব। তেওঁৰ অধিকাৰ আছে যে তেওঁ এপ্লাই কৰিব পাৰিব আৰু NRC কৰ্তৃপক্ষ আকৌ তেওঁৰ গোটেই কথাটো চালি জাৰি চাব। ঠিক তেনেকুৱা অবজেকশ্যন দিয়া তাত প্ৰভিজন আছে। इफाले NRCৰ চূড়ান্ত খচৰা প্ৰকাশ হোৱাৰ দিনটোত উদ্ভৱ হ'ব পৰা যিকোনো নিৰাপত্তাজনিত পৰিস্থিতিৰ বাবে সাজু হৈছে আৰক্ষী। ৰাজ্যৰ বিভিন্ন স্থানত মোতায়েন কৰা হ'ব অতিৰিক্ত সুৰক্ষা বাহিনী। নামনি অসমৰ আৰক্ষী অধীক্ষকসকলৰ সৈতে আৰক্ষী সঞ্চালক প্ৰধানৰ শীঘ্ৰেই হ'ব বৈঠক আৰু স্পৰ্শকাতৰ অঞ্চলসমূহ চিনাক্ত কৰি ইতিমধ্যে নিৰাপত্তা কটকটীয়া কৰাৰ বাবে কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে। NRC সম্পৰ্কত কোনো ধৰণৰ আইন শৃংখলাজনিত সমস্যা নহ'ব বুলি আমি ভাবিছোঁ, কাৰণ এতিয়ালৈকে যিখিনি আমি NRC প্ৰক্ৰিয়াত যেনেকুৱা ধৰণৰ সুৰক্ষা ব্যৱস্থা কৰিছোঁ সুন্দৰভাৱে আমি দেখিছোঁ যে সেই ব্যৱস্থাই যথেষ্ট কাম দিছে। তথাপিও আমি ডাইনামিক্সটো আকৌ চাই আছোঁ, প্ৰত্যেক মুহূৰ্তত আমি এইবিলাক ৰিভাইজ কৰিছোঁ আৰু ডিষ্ট্ৰিক্ট অথৰিটিৰ লগত আমি কথা পাতিছোঁ। आरक्षी प्रशासनर এই প্ৰস্তুতিৰ বিপৰীতে এখন শুদ্ধ NRC প্ৰকাশ নহব বলি আশঙ্কা প্ৰকাশ কৰি বৰাকৰ বিধায়ক কমলাক্ষ দেৱ পুৰকাষ্টই কলে প্ৰতীক হাজেলাই বঙালী ভাষী লোকক হাৰাশাস্তি কৰিছে বিভিন্ন ধৰণেৰে। ইফালে NRC কৰ্তৃপক্ষৰ বিৰুদ্ধে অনিয়মৰ অভিযোগ তুলি ব্যাপক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিলে AIUDFৰ বিধায়ক আমিনুল ইছলামে। মুঠৰ ওপৰত সৰ্বস্তৰত সৰ্বচৰ্চিত NRC অহা 30 জুনত আহিব আপোনাৰ ওচৰলৈ। চূড়ান্ত ৰূপ পাব অসম চুক্তিৰ আন এক দফাই। ব্যুৰ' ৰিপৰ্ট, নিউজ লাইভ।